my YouTube channel. Apnalok sokolike swagatam janaisu kitiki channel vlogs aur anna beta video le. Aru ei ahise jita. Bohut dinor mure ahise tai. Mane mistar logot kiba kotha alochona koribole ahisile gotike okonman video kori dekhai disu taiku. Bhal lagise tai ahise. To sora hoy tathapitu bhal lagise aru jita. Dekhai disu sora bare. Hai koi dia. Sa khai ase tai sa khabo disu. Finally, I hear you, Pygol, him, my horror, yet a busy video, no corrupt, not a coquito, so come on, just call him, Karan, Mammy Gabhal, nine, good to get a video, good to handle a people. Aria Sakhote, or come on, more monomonic to me to see, yes, and Mammy Gabhal, yes, and Mamma. Here, Mammy Golu. For only I hear you, nor go and live down, Jatta, back to the people. বজাৰ হমা কৰি হৈ গল মনৰ পছন্দমতে আজি লৈ ললেহি আৰু এতিয়া খাবলৈ হুমাইছো খোৱা দিয়ে মানে দুকপিমান ফটো উঠিলোঁ এই ফটোকিকবেকে এড কৰি দিছো খোৱাব নেদেখুৱাল আৰু কাৰণ ভোক লাগিছে আৰু সন্ধিয়া হৈ আহিলে গটিকে লৈ ঘৰলৈ হুনকালে আহিবলে ঘৰ আহি পালোহি আলোহি উপস্থিত হৈছে গটিকে লৈ বনাবই লাগিব আৰু এটা মাংস মই বনাই আছো ধুনিয়াকে গ্রেভিখিনি প্রথমে বনাই ললু ইয়াতে আছে মোৰ বেটি আছে বিলাহি পিয়াজ নহৰু আদা জিৰা গুটা ধনিয়া সকলোখিনি আৰু হিলাচি আছে লং আছে দালচেনি আছে গুটেখিনি মই প্ৰথমে তেলত ভাজি ললু ভাজি লৈ মিক্সিত ধুনিয়াকে এটা পেষ্ট বনাই এতিয়া ইয়া মাংস ধুনিয়াকে ভাজি আছো আৰু এফালে কাবলি বুট হৈ গলে আৰু এতিয়া আজি কি কাৰণে বনাইছো গম পাই না আজি আসলে স্পেশাল আমাৰ ঘৰত আলহী আহিছে আৰু আলহী মানে ভতিজাকেইটা আহিছে চিন্তা সিহঁতক খোৱাবৰ বাবে এইখিনি যোগাৰ কৰিছোঁ
গতিকে ভিডিওটো চাই থাকিব আৰু চাই পিনি আপোনালোকৰ মৰম বুলি যাব আৰু একেবাৰে শেষত মই দেখুৱাই আছো কি ক'ত বনাওঁ আৰু কি কি বনাম আৰু দেখুৱাই আছো সকলোখিনি দেখুৱালোঁ আলহীও আহিলে ফুৰিবলৈ নিজেও গ'লোঁ বজাৰ কৰিলোঁ ল'ৰাৰ লগত আৰু আকৌ ৰাতি এতিয়া আলহী আহিলে খোৱাই বোৱাই ধুনীয়াকৈ আজৰি হ'লোঁ এতিয়া ভাগৰ মাৰিব লাগিব আৰু ভিডিঅ'টো সামৰি দিছোঁ যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাথাকিব আৰু যিসকলে প্ৰথমৰ পৰা ভিডিঅ' চাই আহিছে তেওঁলোকক মোৰ অন্তৰৰ পৰা মৰমৰ ধন্যবাদ জনাইছোঁ আৰু যিসকলে প্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল বাটনটো প্ৰেছ কৰিবলৈ একেবাৰে পাহৰি নাথাকিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব চেষ্টা কৰি যাম ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজত দি যাবলৈ তেনেহ'লে আৰু এটা কথা ভতিজাকেইটা নোলালে কিন্তু ভাবিছে চাগে আলহী আহিছে আলহী নেদেখুৱালে আৰু সিহঁতি আচলতে ওলাবলৈ মন নকৰিলে ক'লে যে পিয়া আমাক আজি নেদেখুৱাবা কাৰণ সিহঁতি মই আহি পোৱাৰ আগতে টাউনৰ পৰা আহি পোৱাৰ আগতে সিহঁতি ড্ৰেছ চেঞ্জ কৰিলে আৰু আজিকালি ল'ৰা ছোৱালী কিন্তু বেয়াকৈ থাকিলে সিহঁতি ওলাবলৈ বেয়া পায় লাজ পায় সিহঁতি আচলতে আৰু মই আৰু আচলতে যেনেকৈ থাকোঁ তেনেকৈয়ে দেখুৱাওঁ দেই গতিকেলৈ যি কি নহওক খাই বৈ আজৰি হ'লোঁ এতিয়া ভাগৰ মাৰোঁ ৰাতি বহুত হ'ল গতিকেলৈ আপোনালোকেও চাগে খাই বৈ আজৰি হ'লে তেনেহ'লে ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আজিলৈ আহোঁ সকলো ভালে থাকক বাই বাই জয় আই অসম